নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক প্ৰত্যেকগৰাকী অৰুণোদয় আঁচনিৰ নতুন হিতাধিকাৰীৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম। বন্ধুসকল, আহি আহি আমি শেষ প্ৰান্তত উপনীত হৈছোঁ। আমাৰ যিখিনি ইমান দিনৰ যিখিনি অপেক্ষা আছিল, সেই অপেক্ষাৰ কিন্তু অন্ত পৰিবৰ হৈছে। অৰুণোদয়ৰ নতুন যিসকল হিতাধিকাৰী হৈছে, সেইসকল হিতাধিকাৰীৰ যি অপেক্ষা, কেইবা মাহৰ অপেক্ষাৰ অন্তত আপোনালোকে এটি ভাল খবৰ অহাকালিলৈ লাভ কৰিব। অহাকালিলৈ ভাল খবৰটো আপোনালোকে লাভ কৰিব পোনপটীয়াভাৱে। আপুনি আপোনাৰ বেংক একাউণ্টত 1250 টকা লাভ কৰিব অৰুণোদয় আঁচনিৰ নামত। যদি সকলো ঠিকে থাকে, তাকে চৰকাৰে পূৰ্ব পৰিকল্পিতভাৱে যি পৰিকল্পনা গ্ৰহণ কৰিছে, চৰকাৰে যি ফিক্সড ডেট এটা মেনশ্যন কৰিছে অৰুণোদয় নতুন হিতাধিকাৰীসকলক ধন প্ৰদান কৰাৰ কাৰণে, সেই ডেটটো যদি চৰকাৰে ইয়াৰ পিছত আৰু চেঞ্জ নকৰে, সম্ভৱতঃ এই ডেটটো আৰু চেঞ্জ নহয়। মই আপোনালোকক ভিডিঅ'টোৰ আৰম্ভণিতে এচুৰেঞ্চ দি ৰাখিছোঁ যে চৰকাৰে সম্ভৱতঃ 10 নৱেম্বৰৰ ডেটটো আৰু পিছুৱাই নাহে। অৰুণোদয় নতুন হিতাধিকাৰীসকলে অৰুণোদয় আঁচনি ধন লাভ কৰিব অহাকালি, অৰ্থাৎ 10 নৱেম্বৰত আপুনি অৰুণোদয় আঁচনিৰ নতুন হিতাধিকাৰী হিচাপে অৰুণোদয় আঁচনি ধন লাভ কৰিব গৈ আছে। অহাকালিলৈ অৰ্থাৎ 10 নৱেম্বৰত আপুনি আপোনাৰ বেংক একাউণ্টত ৰাতিপুৱা 11 বজাৰ ভিতৰত আপোনাৰ বেংক একাউণ্টত অৰুণোদয় নামত 1250 টকাৰ লাভ কৰিব। ইয়াৰ মেছেজ আপুনি আপোনাৰ মোবাইলত পাব। আপোনাৰ বেংক একাউণ্টত 1250 টকা এড কৰি দিয়া হ'ব। ডিছপুট ট্ৰেজাৰীৰ পৰা আপোনাৰ বেংক একাউণ্টত 1250 টকা ক্ৰেডিট কৰা হ'ল বুলি আপুনি আপোনাৰ মোবাইলত মেছেজ পাব। যদি আপোনাৰ মোবাইল নম্বৰটো বেংক একাউণ্টৰ সৈতে লিংক কৰা আছে, তেতিয়াহ'লে অৱশ্যে আপুনি মেছেজ পাই যাব আপোনাৰ বেংক একাউণ্টত এই ধনখিনি জমা কৰি দিব চৰকাৰে অৰুণোদয় আঁচনিৰ নামত। তো বন্ধুসকল, 10 নৱেম্বৰত আপুনি অৰুণোদয় আঁচনিৰ ধন পালে নে নাই এই সংক্ৰান্তত আপুনি ভিডিঅ' কমেণ্ট ছেকশ্যনত জনাব। যদি পাইছে আপুনি ক'ব, যদি পোৱা নাই তথাপি আপুনি কমেণ্ট ছেকশ্যনত জনাব। লগতে আপোনাৰ যিখিনি প্ৰক্ৰিয়া, সেইখিনি যদি সমাপন হৈছে, সম্পূৰ্ণ প্ৰক্ৰিয়া যদি আপুনি সমাপন কৰিব পাৰিছে, অৱশ্যে আপুনি 10 নৱেম্বৰত অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব। নিঃসন্দেহে আপুনি ধন লাভ কৰিব অৰুণোদয় আঁচনিৰ। যদি প্ৰক্ৰিয়াখিনিত কিবা বিসংগতি হৈছে, কিবা বেমেজালি লাগিছে, তেতিয়াহ'লে অৱশ্যে আপুনি অৰুণোদয় আঁচনিৰ ধন চলিত মাহৰ 10 নৱেম্বৰত লাভ নকৰিব পাৰে। অৰ্থাৎ আপুনি অৰুণোদয় আঁচনিৰ ধন পাওঁতে পিছুৱাই যাব পাৰে। তো বা কেতিয়াবা যদি আপোনাক ছাছপেক্টেড কৰা হৈছে অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হিচাপে, আপুনি যদি স্বঘোষণা পত্ৰ স্বাক্ষৰ কৰা নাই, তেতিয়াহ'লে কিন্তু আপুনি অৰুণোদয় আঁচনিৰ কাৰণে ছাছপেক্টেড হৈ আছে। তেতিয়াহ'লে আপুনি অৰুণোদয় আঁচনিত দীক্ষিতই হোৱা নাই, যাৰ কাৰণে আপুনি অৰুণোদয় আঁচনিৰ ধন 10 নৱেম্বৰত লাভ নকৰিব। তো ইয়াৰ পিছতো যদি আপোনাৰ একাউণ্ট ৰিলেটেড কোনো সমস্যা ক্ৰিয়েট হৈছে, তেতিয়াহ'লে আপুনি অৰুণোদয় আঁচনিৰ ধনৰ পৰা বঞ্চিত হ'ব পাৰে। তো যদি আপুনি অৰুণোদয় আঁচনিৰ ধন 10 নৱেম্বৰত লাভ কৰিছে, ভিডিঅ' কমেণ্ট ছেকশ্যনত জনাব। লগতে ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক যথেষ্টখিনি এচুৰেঞ্চ মই গভৰ্ণমেণ্টে যেনেকুৱাভাৱে প্ৰদান কৰিছে, গভৰ্ণমেণ্টৰ উদ্ধৃতিত মই আপোনালোকক এচুৰেঞ্চ প্ৰদান কৰিছোঁ যে আৰু আপোনালোকে অপেক্ষা কৰিব নালাগে। আপোনালোকে অৰুণোদয় আঁচনিৰ ধন 1250 টকা 10 নৱেম্বৰত ডেফিনেটলি লাভ কৰিব। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত সামগ্ৰিক দৃষ্টিত আপোনাৰ কি মতামত আছে কমেণ্ট ছেকশ্যনত জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।